গোচৰ দিয়াৰ পিছতো কিয় গ্ৰেপ্তাৰ নহল টিউচন বাইদেউ? শিক্ষাৰ্থীক ড্ৰাগছ খুওৱা টিউচন বাইদেউক লৈ উত্তাল আমিনগাঁও। তাইক মাষ্টনীক লগত মাতি লৈ গৈছে, মাতি লৈ যোৱাৰ পিছত তাই ইমান ডাঙৰ অপৰাধ কৰাৰ পিছত আৰক্ষীয়ে এতিয়ালৈকে তাই একো ফোকাছ কৰা নাই আৰু কি কৰিছে কি কৰা নাই এতিয়ালৈকে অপৰাধী ঘৰত বহি আছে। হয়, শিক্ষাদানৰ পৰিৱৰ্তে কণ কণ ছাত্ৰ ছাত্ৰীক ড্ৰাগছ সেৱন কৰোৱা আমিনগাঁও টিউচন বাইদেউৰ এই কাহিনী। শুকুৰবাৰে বাইদেউৰ কৃপা চিকিৎসালয়ত ভৰ্তি হৈছিল তিনি কোম্পানী। দীৰ্ঘদিনে ফলৰ ৰসৰ লগত নিচাযুক্ত দ্ৰব্য মিহলাই কণ কণ ছাত্ৰ ছাত্ৰীক খুৱাইছিল। বাইদেউৰ কাণ্ডত ক্ষোভ খঙত অগ্নিশৰ্মা হৈ পৰিছিল অভিভাৱক। আমিনগাঁও থানাত দাখিল কৰা হৈছিল এজাহাৰ, কিন্তু থানালৈ মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে মাতিয়েই যেন দায়িত্ব সামৰিলে আমিনগাঁও আৰক্ষীয়ে। আটক হোৱাৰ পিছত থানাৰ পৰা সসন্মানেৰে যাবলৈ দিয়া টিউচন বাইদেউক নকৰিলে কিয় গ্ৰেপ্তাৰ? আৰক্ষীয়ে তদন্ত কৰিব লাগে অলপ, মানে এই ল'ৰা ছোৱালীখিনি ইমান এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত হেতালি খেলাৰ কাৰণে তাই এতিয়া কি ব্যৱস্থা কৰে মানে সোনকালে কৰিব লাগে আৰু এতিয়ালৈকে একো কৰাই নাই, এতিয়ালৈকে সোধপোছো কৰা নাই আৰু এতিয়া তাই অপৰাধী এতিয়া ঘৰত বহি আছে। আনহাতে থানাত উপস্থিত হোৱাৰ সময়তো শেষ হোৱা নাছিল বাইদেউৰ দম ফালি। এতিয়া সৰ্বত্ৰে এটাই প্ৰশ্ন, প্ৰমাণ আছে, গোচৰ দিয়া হৈছে, তাৰ পিছতো কিয় হাত সাৱটি বহি আছে আমিনগাঁও আৰক্ষী? আমিনগাঁৱৰ পৰা ৰন্তু বৈশ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। গোচৰ দিয়াৰ পিছতো কিয় গ্ৰেপ্তাৰ নহল টিউচন বাইদেউ? শিক্ষাৰ্থীক ড্ৰাগছ খুওৱা টিউচন বাইদেউক লৈ উত্তাল আমিনগাঁও। তাইক মাষ্টনীক লগত মাতি লৈ গৈছে, মাতি লৈ যোৱাৰ পিছত তাই ইমান ডাঙৰ অপৰাধ কৰাৰ পিছত আৰক্ষীয়ে এতিয়ালৈকে তাই একো ফোকাছ কৰা নাই আৰু কি কৰিছে কি কৰা নাই এতিয়ালৈকে অপৰাধী ঘৰত বহি আছে। হয়, শিক্ষাদানৰ পৰিৱৰ্তে কণ কণ ছাত্ৰ ছাত্ৰীক ড্ৰাগছ সেৱন কৰোৱা আমিনগাঁও টিউচন বাইদেউৰ এই কাহিনী। শুকুৰবাৰে বাইদেউৰ কৃপা চিকিৎসালয়ত ভৰ্তি হৈছিল তিনি কোম্পানী। দীৰ্ঘদিনে ফলৰ ৰসৰ লগত নিচাযুক্ত দ্ৰব্য মিহলাই কণ কণ ছাত্ৰ ছাত্ৰীক খুৱাইছিল। বাইদেউৰ কাণ্ডত ক্ষোভ খঙত অগ্নিশৰ্মা হৈ পৰিছিল অভিভাৱক। আমিনগাঁও থানাত দাখিল কৰা হৈছিল এজাহাৰ, কিন্তু থানালৈ মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে মাতিয়েই যেন দায়িত্ব সামৰিলে আমিনগাঁও আৰক্ষীয়ে। আটক হোৱাৰ পিছত থানাৰ পৰা সসন্মানেৰে যাবলৈ দিয়া টিউচন বাইদেউক নকৰিলে কিয় গ্ৰেপ্তাৰ? আৰক্ষীয়ে তদন্ত কৰিব লাগে অলপ, মানে এই ল'ৰা ছোৱালীখিনি ইমান এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত হেতালি খেলাৰ কাৰণে তাই এতিয়া কি ব্যৱস্থা কৰে মানে সোনকালে কৰিব লাগে আৰু এতিয়ালৈকে একো কৰাই নাই, এতিয়ালৈকে সোধপোছো কৰা নাই আৰু এতিয়া তাই অপৰাধী এতিয়া ঘৰত বহি আছে। আনহাতে থানাত উপস্থিত হোৱাৰ সময়তো শেষ হোৱা নাছিল বাইদেউৰ দম ফালি। এতিয়া সৰ্বত্ৰে এটাই প্ৰশ্ন, প্ৰমাণ আছে, গোচৰ দিয়া হৈছে, তাৰ পিছতো কিয় হাত সাৱটি বহি আছে আমিনগাঁও আৰক্ষী? আমিনগাঁৱৰ পৰা ৰন্তু বৈশ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।